আহিলা কি খবর? একদম কি কবা, বহুত টেনশন হে লকডাউনত। লকডাউনত টেনশন? কিহৰ টেনশন? কিহৰ মানে ব্যৱসায়ত লটি ঘটি, এ পোহাত লাল বাতি, আৰু প্ৰেমত পুৰা টোপনি ঘটি। ছোৱালীয়ে যদিও নপতেবি। শুনা, তোমাৰ বুকুৰ মাজত থাকিব বিচাৰিছো দিবা। দিম, খালি ভাড়াটো সময় সময় দি থাকিবা। চাৰিশ টকা মাহেকত। চাৰিআলিতে কম শুনিব দেই, অলুগুটি তলুগুটি কচুগুটি ঘাই, বোলো অলুগুটি তলুগুটি কচুগুটি ঘাই। আজিকালি ছোৱালীবোৰ টপা আঙুল পালে ফুটি যায়।